মই যেতিয়া কাবেৰীৰ ভাল হোৱাটো বিচাৰিছিল তুমি কি কৈছিলা জেনে কৈ নহক জিয়ে নহক পবন আৰু কাবেৰীৰ মাজত এটা বুজাবুজি হৈছে আৰু আপুনি তোমাৰ আৰু বেলেগ সাবজেক্ট নাই নেকি স্যাৰ বাইদেউ সে খুশিয়ে গ'ল দেখোন অ গণেশ কোৱা বাইদেউ আপুনি হোটেলত অলপ সময় থাকিব নেকি হোটেলত অ মই মানে এইফালে আহিছিলোঁ আপোনাকে আৰু ছাৰকে হোটেললৈ সোমাই যোৱা দেখিলোঁ কি যে হ'ব নহয় গণেশে মোক এতিয়া হোটেলতহে দেখিলে কিন্তু গণেশেতো মোক কেতিয়াও মিছা কথা নকয় কি খেলি মেলি হ'লো আচৰিত মোৰ লগত এনেকৈ অকলশৰে সময় কটাবলৈ তোমাৰ মন নাযায় নেকি কিন্তু প্লিজ মৃত্তিক আজি তোমাক বহুত ভাল লাগিছে ৰঞ্জুনী তোমাৰ আজি হৈছে কি নহয় অ' তুমি মোৰ পৰা এনেকৈ আঁতৰি আঁতৰি কিয় থাকা কিবা কাৰণত গণেশে মৃত্তিকক গুণগুণৰ লগত দেখা নাইতো নে মোৰ প্ৰতিশোধ ল'বলৈ গুণগুণে মোৰ দৰে কাপোৰ পিন্ধি মৃত্তিকৰ চকুত ধূলি মাৰিছে এয়া সম্ভৱ জানো অসম্ভৱতো হ'ব নোৱাৰে কাৰণ এদিনটো গুণগুণে মোৰ ৰূপ লৈয়েতো পলাশক মোৰ পৰা কাঢ়ি নিছিল এনে এটা ঘটনা পুনৰাবৃত্তি হ'বলৈ গৈ আছে নেকি হ'ব পাৰে গুণগুণক বুজিবলৈ বহুত টান তাই যিকোনো পৰিস্থিতিত যিকোনো কামেই কৰিবলৈ প্ৰস্তুত গুণগুণে যিকোনো কাম কৰি দিব পাৰে নাই এবাৰ গণেশক ফোন কৰি সুধি লোৱাটো ভাল হ'ব মেডাম কওক তুমি মৃত্তিক আৰু মোক ক'ত দেখিছিলা হোটেলৰ সন্মুখত কোন হোটেল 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 নিবেদন তুমি শিয়ৰনে সেয়া মই আৰু মৃত্তিক ছাৰে আছিলোঁ বুলি বাইদেউ আপোনালোক মোৰ চকুৰ সন্মুখেদি পাৰ হৈ গৈছে মইনো আপোনাক আৰু ছাৰক চিনি নাপামনে শুনাচোন মই কি পিন্ধিছিলোঁ শাৰী পিন্ধিছে আপুনি মোক এইবোৰ প্ৰশ্ন কিয় কৰিছে বাইদেউ কথা আছে গণেশ কোৱাচোন আপুনি ইমান ভয় খোৱাৰ নিচিনা কৰিছে যে বাইদেউ তুমি মোক খাটাং দেখিছিলানে আপুনি শাৰী পিন্ধি যে মোৰ আগেদি পাৰ হৈ গৈছে এইটো কিন্তু খাটাং হ'ব দিয়া গণেশ মই এতিয়া ৰাখো এইবোৰ কথা কিন্তু কাকো নক'বা হ'ব বাৰু কি হৈছে এইবোৰ নাই মই যাবই লাগিব জানিব লাগিব মই তাৰ আগতে মৃত্তিকক এটা ফোন কৰি ল'ম মৃত্তিকেতো ফোন ছুইচ অফ নকৰে কেতিয়াও কিবা এটা নিশ্চয় হৈছে কথাটো খাটাং এয়া চাগে গুণগুণৰে পাকচক্ৰ ৰঞ্জুন তোমাৰ আজি হৈছে কি এনেকৈতো তুমি আগতে আগৰ কথা বেলেগ আছিল কিমান আৰু তোমাৰ পৰা আঁতৰি থাকিম এনেকৈ থাকিব নোৱাৰি কিন্তু ৰঞ্জুন আমি ইয়ালৈ বেলেগ কামতহে আহিছিলোঁ ইঞ্জিনিয়াৰ দুজন ইয়ালৈ অহাৰ কথা আছিল এতিয়ালৈকেতো আহিয়ে নাপাল এনেকৈ ৰৈ থকাতকৈ নহ'লে আমি ৰ'বা না মৃত্তিক ঘৰত গৈনো কৰিম কি এটা ৰুমতে থাকি থাকি মোৰ কিবা অশান্তিহে লাগি গৈছে জীৱনত কিবা নতুনত্ব লাগি দিয়াচোন আচলতে আজি ইয়ালৈ কোনো ইঞ্জিনিয়াৰ নাই কি মানে অহাৰ কথা আছিল কিবা এটা সমস্যা হ'ল আজি নাহে বোলে মই ভাবিলোঁ হোটেলৰ ইমান ধুনীয়া ৰুম এটা বুক কৰিছোৱে যেতিয়া আমাৰ মূল্যৱান সময়খিনি ইয়াতে কটাওঁ ৰঞ্জুন মৃত্তিক তুমি মোৰ পৰা একো নিবিচাৰা নেকি তুমি কি বিচৰাৰ কথা কৈছা আৰে বিবাহিত পুৰুষ এজনক সকলো কথা ইমানকৈ খুলি কোৱাৰ প্ৰয়োজন আছে জানো আজি তোমাৰ মনটো বান্ধি নাৰাখিবা প্লিজ এনেকৈ আঁতৰি গ'ল আজি
আমিতো অচিনাকি নহয়, আমাৰ সম্পৰ্কটোতো অবৈধ নহয়, তেতিয়াহ'লে ইমান ডিষ্টেন্স কিয়? জীৱনটো আৰু কিমান শেষ কৰিবি? যিখিনি বিশ্বাস লৈ জীয়াই আছিলো আজি সেইখিনি বিশ্বাসো তই মোৰ পৰা কাঢ়ি নিলি। আৰু কি লাগে তোক মোৰ পৰা? লৈ যা। বজাৰ কৰিবলৈ যাওঁ বুলি মোক ভাগি দি আপুনি আজি কলৈ গৈছিল? ৰঞ্জুন, মই আজি আপোনাক গুণগুণৰ লগত দেখা পালো হোটেলত। গুণগুণৰ লগত আপোনাৰ এনেকুৱা কি কাম ওলাল যে আপুনি মোক নোকোৱাকৈ তাইক বাহিৰত লগ কৰিবলগীয়া হ'ল? ৰঞ্জুন, কি হৈছে? নাই, একো হোৱা নাই। এনি প্ৰব্লেম? নাই, একো প্ৰব্লেম নাই। যাওক, ফ্ৰেছ হৈ লওক। এক মিনিট। তোমাৰ মুখখন দেখি কিবা সমস্যা হোৱা যেন লাগিছে, কি হৈছে মোক কোৱাচোন। একো প্ৰব্লেম হোৱা নাই। জীৱনটোত মানুহৰ সুখ যেতিয়া বেছি হয় তেতিয়া মানুহৰ এনেকৈ মুখৰ মাত হেৰায়। পাছে আপুনি চিন্তা নকৰিব। চিন্তা? তুমি মোক ভালকৈ কথাবোৰ নক'লে আপুনি জানিলে আপুনি জানো মোৰ দুখবোৰ নাইকিয়া কৰি দিব পাৰিব? নোৱাৰে ন, তাতকৈ নজনাটোৱে ভাল। আচ্ছা, হয় নেকি? হয়। পিছে খোৱা বোৱা কৰিব জানো? খাই বৈ অহাৰ নিচিনাইতো লাগিছে। ভোক নাথাকিলে এনে অভিনয় কৰিব নালাগে, মই বেয়া নাপাওঁ। অৱশ্যে মই ফ্ৰেণ্ড এজনৰ লগত বাহিৰত খাই আহিছোঁ জানো। ইমান সময় চাগৈ গুণগুণ আৰু মৃত্তিক লগ হৈছে। গুণগুণে এইবোৰ কাম কৰাত এক্সপাৰ্ট, গতিকে সেইফালৰ পৰা কামটো ছাকচেছ হ'ব যেন লাগিছে। পলাশৰ দৰে মৃত্তিকেও যদি জালত পৰে, এইবাৰ খেলখন আৰু ভাল লাগিব।
মোৰ ৰাস্তা আৰু লক্ষ্য কোনেও বাধা দিব নোৱাৰিব। গুণগুণৰ এতিয়ালৈকে ফোনটো অহা নাই কিয়? আরে রঞ্জুন, কথাবর তুমি এনেক পাক লগাই কিয় কৈ আছা? মই মাত্র তোমাক সুধিছোহে তুমি আপসেট কিয় আছিলা। তোমার যদি একো আপত্তি নাই মোক কথাবর কব পারা। নালাগে দিয়ক, আপুনি না জানিলেও হব। প্লিজ রঞ্জুন, তোমার এক্সাক্টলি হয়েছে কি মোক সেইটো কোৱা। মই যদি পাৰো তোমার সমস্যাবোৰ সমাধান কৰিবলৈ সহায় কৰিম। জীৱনৰ প্ৰত্যেকটো কথাই তুমি মোৰ লগত শ্বেয়াৰ কৰিছা, প্ৰত্যেকটো সমস্যাৰ কথাই কোৱা। আজি কি হৈছে? আজি যি হৈছে সেয়া মোৰ মুখেৰে প্ৰকাশ কৰিবলৈ বেয়া লাগে। জীৱনত বাৰে বাৰে বিশ্বাস হেৰুৱা মানুহৰ চাগে মোৰ দৰে অৱস্থা হয়। জীৱনত একো কথাই আপোনাৰ পৰা লুকুৱা নাই। পলাশক লগ কৰিবলৈ যোৱালৈকে মই আপোনাক কৈছোঁ। আনকি আপুনি বিশ্বাস নকৰিব বুলি মই আপোনাক প্ৰমাণ পৰ্যন্ত আনি দিছিলোঁ। কিন্তু আজি তেতিয়াহ'লে মই তোমাৰ পৰা কি কথা লুকুৱাইছোঁ সেইটোতো কোৱা। আজি আপুনি কলৈ গৈছিল? কলৈ গৈছিলোঁ মানে? বজাৰ কৰিবলৈ যাওঁ বুলি মোক ভাগি দি আপুনি আজি কলৈ গৈছিল? ৰঞ্জুন, মই আজি আপোনাক গুণগুণৰ লগত দেখা পালোঁ হোটেলত। গুণগুণৰ লগত আপোনাৰ এনেকুৱা কি কাম ওলাল যে আপুনি মোক নোকোৱাকৈ তাইক বাহিৰত লগ কৰিবলগীয়া হ'ল, তাকো হোটেলত? আপোনাক মই ইমানেই বেছি বিশ্বাস কৰিছিলোঁ যে ভগৱানে নিজে আহি আপোনাৰ কথা বেয়াকৈ ক'লেও চাগে মই বিশ্বাস নকৰিলোহেঁতেন। কিন্তু আজি নিজ চকুৰে দেখাৰ পিছত আপোনাক মই যিমানখিনি বিশ্বাস কৰিছিলোঁ সেয়া আজি ধূলিচাত হৈ গ'ল। আচ্ছা, তুমি তাৰমানে অলৰেডি কথাখিনি গম পালাই? মই ভাবিছিলোঁ তোমাক এতিয়াই নকওঁ। নাই নাই, ক'ব পাৰে। এতিয়া আৰু একো কথা গোপন কৰি থাকি লাভ নাই। সঁচা কথাবোৰ গম পালোহে যেতিয়া শুনাত মোৰ একো আপত্তি নাই। ৰঞ্জুন, তুমি আগে মোৰ কথাখিনিতো শুনি লোৱা, তাৰপাছত তুমি মোক খং কৰা অভিমান কৰা কৰিবা। আগতে আপুনি সঁচা কথা কওক যে হোটেলৰ একেটা কোঠালিতে আপুনি গুণগুণৰ লগত থকাটো হয় নে নহয়? হয়। গুণগুণৰ লগত মই হোটেললৈ যোৱাটো হয় আৰু তাত কিছু সময় একেলগে আছিলোঁ। হোটেলৰ একেটা কোঠালিতে আপুনি গুণগুণৰ লগত থকাটো হয় নে নহয়? হয়। গুণগুণৰ লগত মই হোটেললৈ যোৱাটো হয় আৰু তাত কিছু সময় একেলগে আছিলোঁ। কিন্তু মোক তালৈ প্লেনিং কৰিহে লৈ যোৱা হৈছে। কি? অঁ, গুণগুণে মোক এটা আননোন নাম্বাৰৰ পৰা তোমাৰ নিচিনাকৈ কল কৰিছিল আৰু হোটেললৈ মাতি পঠিয়াইছিল। তাই যিদৰে পলাশৰ জীৱনটো ধ্বংস কৰিছিল, সেই একেদৰে তোমাৰ আৰু মোৰ জীৱনটোও ধ্বংস হোৱাৰ পথত আছিল। কিন্তু তুমি কি ভাবিলা, মই কি পলাশৰ নিচিনা একে ভুল কৰিম? তেতিয়াহ'লে ইমান সময় আপুনি গুণগুণৰ লগত কি কৰি আছিল? গুণগুণে মোক মূৰ্খ সজাব বিচৰা খেলখন চাইহে আছিলোঁ। কি? ৰঞ্জুন, তুমি বিশ্বাস কৰা বা নকৰা, মই কেৱল তোমাৰ আৰু তোমাৰেই হৈ আছোঁ। তোমাৰ বিশ্বাস মই কেতিয়াও ভংগ কৰা নাই আৰু নকৰোঁ। আৰু গুণগুণকো মই এটা ভাল শিক্ষা দি থৈ আহিছোঁ, তাই যাতে ভৱিষ্যতলৈ আৰু এনেকুৱা ভুল নকৰে। হোটেলত যেতিয়া Thank you.
তললৈ নামিব পাৰা তুমি মই কি তোমাৰ গেমটো বুজি নোপোৱা বুলি ভাবিছা নেকি মই মানে কোৱা কি স্বার্থত তুমি মোৰ লগত এইবোৰ কৰিছা তুমি কি মোক পলাহ বুলি ভাবিছা নেকি মোক এনেকৈ মাতি আনি পলাহৰ দৰে মোৰ জীৱনটো ধ্বংস কৰিম বুলি ভাবিছিলা তুমি কি ভাবিছা মই ইমান সহজে তোমাৰ ওচৰত দুৰ্বল হৈ তোমাৰ জালত ফচি যাম কোৱা কি স্বার্থত তুমি মোৰ লগত এইবোৰ কৰিছা নহলে কিন্তু কথা বেয়া হ'ব এতিয়াতো ফোনকেইটাও চুইচ অফ হৈ আছে মই যদি ইচ্ছা কৰোঁ তুমি কৰাৰ দৰে তোমাকেই ব্লেকমেইল কৰিব পাৰোঁ মোৰ ভুল হ'ল একো নাই ভুল মানুহৰ জীৱনত হয়েই কিন্তু জানি বুজি ভুল কৰাজনক মূৰ্খ বুলি কয় এতিয়া তুমি কোৱা মূৰ্খ তুমি নে মই মই যাওঁ কলৈ যোৱা তুমি মই কি তোমাক ইমান সহজে যাবলৈ দিম বুলি ভাবিছা নেকি ভালে ভালে মোক সঁচা কথাবোৰ কোৱা নহ'লে কিন্তু ইয়ালৈ এতিয়া পুলিচ আহিব তুমি মোক কি কথা কৈ ইয়ালৈ ফোন কৰি মাতি আনিছিলা মোৰ হাতত সকলো ফোন ৰেকৰ্ড আছে প্ৰয়োজন হ'লে মই সেইবোৰ পুলিচক প্ৰমাণ হিচাপে দেখুৱাব পাৰিম গতিকে নিজৰ সন্মান বচাবলৈ যদি মন আছে মোক গোটেই কথাবোৰ কোৱা কোৱা মোৰ ভুল হ'ল মই আচলতে ৰঞ্জনৰ প্ৰতিশোধ ল'বলৈ এইবিলাক কৰিলোঁ পলাশ আৰু ৰঞ্জনে একেটা অফিচত কাম কৰাৰ বাবে মোৰ সহ্য হোৱা নাছিল আজি ৰঞ্জনৰ কাৰণে পলাশ আৰু মোৰ মাজৰ সম্পৰ্ক ভাল নহয় আমাৰ মাজত ডিষ্টেঞ্চ আছে আৰু সেইকাৰণে তুমি মোৰ আৰু ৰঞ্জনৰ মাজতো ডিষ্টেঞ্চ বঢ়াব বিচাৰিছা কি সুন্দৰ চিন্তা এইকাৰণে তোমাৰ আজি এই অৱস্থা তোমাৰ এই স্বভাৱৰ কাৰণে কি হয় তুমি চাই থাকা পলাশক সহজ সৰল পাই তাৰ জীৱনটো ধ্বংস কৰিলা তাৰ লগত এপ্লাই কৰা গেমটো সকলোৰে লগত কৰিলেতো নহ'ব মইতো পলাশ নহয় প্লিজ মোৰ ভুল হ'ল মই আৰু এনে কাম কেতিয়াও নকৰোঁ মোক যাবলৈ দিয়ক এতিয়া গম পালা মই তোমাক বিশ্বাসঘাতকতা কৰিছোঁ নে নাই তোমাক কথাবোৰ ক'লে গুণগুণৰ প্ৰতি তোমাৰ মনোভাৱ বেছি বেয়া হ'ব বুলিহে মই কথাখিনি কোৱা নাছিলোঁ তুমি যিহেতু গম পালাই ক'লোঁ গুণগুণে ক'ত ভুলটো কৰিলে জানা তুমিতো মোক আপুনি বুলি সম্বোধন কৰা তাই চাগে আমাৰ পাৰ্চনেল কথাবোৰ বেছি নাজানে সেইকাৰণে তাই মোক তুমি বুলি সম্বোধন কৰিলে এইটো মোৰেই নাম্বাৰ মানে এক্টিভ ফোন আছিলে আজি এক্টিভ হৈছে সেইকাৰণে ভাবিলোঁ প্ৰথম ফোনটো তোমাকে কৰি লওঁ নাম্বাৰটোও দিয়া হ'ব কথাও পতা হ'ব বেছি অভিনয় কৰিবলৈ যাওঁতে তাই এনেকুৱা এটা ভুল কৰিলে যিটো সকলো মানুহে সহজে ধৰা পেলাব পাৰে পাৱাৰ্ড বাই বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ সহযোগ কৰিলে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া লাক্স কোজি ইনাৰৱেৰ টিভিএছ আপাচি আৰটিআৰ আপোনাৰ মোবাইলত চাওক টিভি চেনেলছ লাইভ এতিয়াই এয়াৰটেল টিভি এপ ডাউনলোড কৰক নেছলে মিল্কি বাৰ আৰু আইএছএল ছিজন 4 ফিউচাৰ হে ফুটবল